আমাৰ দোকানৰ আজি ভিডিঅ' আপোনালোকক দেখুৱাওঁ। ৰংদৈ বামুণগাঁও বালি চাপৰিৰ অৰ্ডাৰ আছিলে, তেখেতসকলে আহি পইচা পাতি দি গ'ল, আমি গাড়ী তেনেধৰণে তুলিছোঁ, এইখিনি আমি নি তাত ডেলিভাৰী দিমগৈ। এই 8খন চাইকেল আছে, তাৰপাছত সৰু চাইকেল 2খন আছে। আজি ৰাতিপুৱা ৰংদৈ বালি চাপৰিৰ কেইজনমান কাষ্টমাৰ আহিছিলে, কাষ্টমাৰ 7জন হ'ল টোটেল, 7জনে মুঠ 9খন চাইকেল লৈছে। আৰু এই 9খন চাইকেল তেওঁলোকে যেতিয়া আমাৰ ইয়াত ক্ৰয় কৰিলে, আমি ডেলিভাৰী দিয়াৰ কথাটো নিজে গাত ল'লোঁ। গতিকে আমি ৰংদৈ বামুণগাঁও বালি চাপৰিলৈ চাইকেল ডেলিভাৰী দি আহিলোঁ। তাত চাইকেল ডেলিভাৰী দি অহাৰ পিছত এই ভিডিঅ'টো আমি আপোনালোকলৈ প্ৰস্তুত কৰিছোঁ। আমাৰ দোকানৰ কথা জেগাই জেগাই ওলাইছে অকণমান, যে কম দামত দিছে, ভাল বস্তু কেনেকৈ হ'ব, আৰু সঁচা কথা কম দামত কিবা ভাল বস্তু পাই জানো, কিন্তু আমি কম দামত দিবলৈ লৈছোঁ, ই আমাৰ এটা প্ৰচেষ্টা, সম্পূৰ্ণ ব্যক্তিগত প্ৰচেষ্টা। আৰু আন দোকানীও কম দামত দিব পাৰে, কিন্তু তেওঁলোকে নিদিয়ে, তেওঁলোকে ব্যৱসায় কৰিছে উপাৰ্জনৰ কাৰণে, তেওঁলোকে উপাৰ্জন কৰিব। আৰু মই শিক্ষাৰ্থীসকলৰ হিতৰ বাবে, শিক্ষাৰ্থীসকল উপকৃত হোৱাৰ বাবে মাক দেউতাকৰ সহায় হওক বুলি এই প্ৰচেষ্টা হাতত ল'লোঁ যোৱা বছৰৰ পৰা। গতিকে ইয়াত মোৰ উপাৰ্জনৰ কোনো কথাই নাই, আৰু সেইকাৰণত মই কম দামত দিছোঁ। আচলতে ইয়াতকৈ অলপ কিছু এটা লৈ সকলো দোকানীয়ে দিব পাৰে, কিন্তু দোকানীসকলে নিদিয়ে। আৰু ডাঙৰ কথা কি হ'ল, আমাৰ দোকানৰ বয়স 33 বছৰ, এইবোৰ লুজ আহে, পাৰ্টছ থাকে, আমি নিজে মিস্ত্ৰী, আমি ফিটিং কৰোঁ, ফিটিং কৰি এনেকুৱা চাইকেল এখনলৈ পৰিণত কৰোঁ, তাৰপিছত আপোনালোকৰ বাবে এই বজাৰ উলিয়াওঁ, আৰু ইয়াৰ পৰা আপোনালোকে ক্ৰয় কৰি নিয়ে। কিন্তু টাউনৰ দোকানবোৰত এজন মিস্ত্ৰী থাকে, লেবাৰ থাকে, তেওঁলোকৰ নানা ধৰণৰ বিভিন্ন, তেওঁলোকে তেওঁলোকক পে'মেণ্ট কৰিবলগীয়া হয়, দৰমহা দিবলগীয়া হয়, আৰু তেওঁলোকক যিটো তেওঁলোকে দৰমহা দিয়ে নহয়, আমি ফিটিং নিজে কৰোঁ। আন নহ'লেও অন্তত যিকোনো টাউনৰ দোকানতকৈ আমাৰ দোকানৰ ফিটিংটো আপোনালোকে ভাল পাব। গতিকে আপোনালোকৰ জ্ঞাতাৰ্থে আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আমাৰ এটা চেনেল আছে, আসাম XYZ, আপোনালোকে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব। এইকেইখন চাইকেল দেখিছে যে আপোনালোকে, এইকেইখন চাইকেল মহিমা বাগানলৈ নিব, এয়া এখেত ৰৈ আছে, ওচৰৰে 4-5জনমানৰ দায়িত্ব ল'লে মহিমা বাগানলৈ দিছোঁ আমি, আমাৰ এজন যাব, তেখেতক পঠিয়াম, তেখেতে দি থৈ আহিব। দোকান এইখন আমাৰ, এইখন দোকান আমাৰ মৌবন্ধা দৈনিক বজাৰত আছে। আমাৰ দোকানত যোৱা বছৰৰ পৰা এটা ব্যক্তিগত প্ৰচেষ্টা আমি হাতত ল'লোঁ, ষ্টুডেণ্টৰ কাৰণে আমি ৰেহাই মূল্যত চাইকেলবোৰ দি আছোঁ। বিভিন্ন ঠাইৰ কাষ্টমাৰ আহিছে আমাৰ ইয়ালৈ, কাৰোবাৰ যদি প্ৰয়োজন বোধ বুলি ভাবে আপোনালোকে আহক, আৰু এই ভিডিঅ'টো যোনে চাই আপোনালোকে পাৰিলে শ্বেয়াৰো কৰিব।